বিলাসী অধিবাসনত ঘূৰে এসময়ৰ শ্ৰমিক গৰাকী হৈছে কোটি কোটি টকীয়া সম্পত্তিৰ কিন্তু কেনেকৈ সম্ভৱ হৈছে এয়া লোকচক্ষুৰ পৰা সাৰি যোৱা লোকজন এইবাৰ পৰিছে আয়কৰৰ ৰূপত নাম আফুৰুদ্দিন আহমেদ পেছাত বিল্ডাৰ বিল্ডাৰজনৰ বিৰুদ্ধে উঠিছে আয়ৰ সৈতে সামঞ্জস্যহীন সম্পত্তি আহৰণ আৰু আয়কৰ ফাঁকিৰ অভিযোগ অতি কম সময়তে শ্ৰমিকৰ পৰা ধনাঢ্য ব্যক্তি হোৱা আফুৰুদ্দিন আহমেদৰ এই ৰহস্য ভেদ কৰিবলৈ লোকজনৰ বঙাইগাঁৱৰ ফ্লেট আৰু কাৰ্যালয়ত চলিল আয়কৰ বিভাগৰ ঘণ্টাৰ পাছত ঘণ্টা অভিযান নতুন পাৰাৰ গ্ৰীণ পাৰ্ক ৰেচিডেঞ্চি নামৰ এপাৰ্টমেণ্টত চলা অভিযানত গুৱাহাটীৰ পৰা যোৱা আয়কৰ বিভাগৰ 15 জনীয়া দলটোৱে জব্দ কৰে বিল্ডাৰজনৰ মোবাইল ফোন নগদ ধনৰ লগতে বহু নথি পত্ৰ বিল্ডাৰ আফুৰুদ্দিন আহমেদ আয়কৰৰ ৰোষত পৰাৰ পাছতেই ফাদিল হৈছে আফুৰুদ্দিনৰ বহু অকথিত কাহিনী বিহাৰৰ পৰা আহি বঙাইগাঁৱত থিতাপি লৈছিল আফুৰুদ্দিনৰ পৰিয়াল প্ৰথমে শ্ৰমিকৰূপে উপাৰ্জনৰ বাট মুকলোৱা আফুৰুদ্দিনৰ বিৰুদ্ধে উঠিছিল অপৰাধ জগতৰ সৈতেও কানেকশ্যন ৰখাৰ অভিযোগ দিন হাজিৰা কৰা শ্ৰমিক আছিল আফুৰুদ্দিনৰ পিতৃও কালক্ৰমত ধনাঢ্য ব্যক্তি হৈ পৰিছিল আফুৰুদ্দিনৰ পৰিয়াল নামে বেনামে সম্পত্তিৰ পাহাৰ গঢ়ি যাপন কৰিছিল বিলাসী জীৱন অৱশ্যে আয়কৰ বিভাগে মুখ খোলাৰ পাছতহে দিনৰ পোহৰৰ দৰে জল জল পটপট হৈ পৰিব এই সকলোবোৰ কথা বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা নিউজ 18 অসম নৰ্থ ইষ্ট